নমস্কার সমদর্শক স্বাগতম জানাইছো ডিডি অসমৰ আপোনালোকৰ প্ৰিয় অনুষ্ঠান আখলৰ জুতিৰ মাজলৈ আৰু মই আপোনালোকৰ হোষ্ট মধুস্মিতা বৰকটকী চৌধুৰী। আখলৰ জুতি এটি মিঠা শব্দ আৰু এই মিঠা শব্দটিৰ দৰে আমাৰ অনুষ্ঠান আখলৰ জুতি, কিয়নো ইয়াত প্ৰতিটো সপ্তাহতে থাকে কেইবাবিধো সুস্বাদু ব্যঞ্জন আৰু থাকে এগৰাকী বিশেষ অতিথি। আজিও আমাৰ ব্যতিক্ৰম নহয়, আজিও আছে এগৰাকী বিশেষ অতিথি যিগৰাকীয়ে আমাক শিকাব কেইবাবিধো সুস্বাদু ব্যঞ্জন আৰু লগতে মই জুতিও ল'ম। গতিকে পলম কিহৰ, আহক আজিৰ আমাৰ অতিথিগৰাকীৰ ওচৰলৈ যাওঁ। আহক, আৰু এয়া হৈছে আজিৰ আমাৰ অতিথি ডেজি আহমেদ। স্বাগতম আখলৰ জুতিৰ মাজলৈ। তোমাকো মই স্বাগতম জনাইছো মোৰ সৰু ইতিমধ্যে ডেজিবা একদম পুৰা প্ৰিপেৰেশ্যন কৰি ৰাখিছে আৰু আপোনালোকে নিশ্চয় গম পাইছে যে আখলৰ জুতিত আজি আমাক শিকাব কেইবাবিধো সুস্বাদু খাদ্য, নহয় জানো ডেজিবা? আৰু মই টেষ্ট কৰিম অলপ অলপ। ঠিক আছে প্ৰিয় দৰ্শক, আজি আমি শিকিম, আপোনালোকক শিকাম, কিন্তু তাৰ আগতে আমি এপ্ৰন পিন্ধিলোঁ আৰু মোৰে চুলিখিনি ধুনীয়াকৈ মই বান্ধি লৈছোঁ। এক মিনিট, কি শিকাব ফাৰ্ষ্টতে? প্ৰথমে মই আজি শিকাম মিচিংসকলৰ অতি জনপ্ৰিয় এটি খাদ্য, যিটো কুকুৰা মাংস আৰু পিঠাগুড়ি দি বনায়। আচ্ছা, এইটো পিটাং অয়িং বুলি কয়। পিটাং আয়াং অয়ং অয়িং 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 হয়, যিটো মই আজি অসমক বেছি ট্ৰাই নকৰোঁ, কিয় অসমৰ মানুহে অলমষ্ট গোটেইখিনি আমি জানোৱেই, সেইখিনি ভাবিলোঁ আজি মই মিচিং আৰু বড়োসকলৰ এটা তেওঁলোকৰ এটা ৰন্ধন প্ৰণালী। অসমৰ বাহিৰে নৰ্থ ইষ্টৰ যিমানখিনি জনজাতি আছে তেওঁলোকৰ ৰন্ধন প্ৰণালী আৰু আমাৰ অলমষ্ট একেই, কিছুমান মাত্ৰ সামগ্ৰী আমি অলপ ইফাল সিফাল কৰোঁ আৰু খাবলৈ একে। ইয়াতে লাগিব কুকুৰা মাংস, ইয়াতে মই নহৰু আৰু জালুক খুন্দি লৈছোঁ, কেঁচা জলকীয়া, শুকান জলকীয়া, কোনো বেলেগ মছলা নাই, হালধি নিমখ, আৰু শেষত যাব পিঠাগুড়ি আৰু মচুৰ দালি আৰু এইখিনি ধনিয়া পাত। প্ৰথমে মই কেৰাহীত তেল দিছোঁ, মিঠাতেল, মিঠাতেলত বনালে বেছি ধুনীয়া হয় ন মাছ মাংসবোৰ খাবলৈ, মানে সাধাৰণতে এতিয়া নৰ্থ ইষ্টত আমাৰ মিঠাতেলে চলে আৰু বিশেষকৈ মাছ বা মাংস বনালে মিঠাতেলত যিটো সোৱাদ আহে, বৰ্তমান আজিকালিতো স্বাস্থ্যসন্মত আৰু অইল এইবিলাক বহুত আছে, কিন্তু সেই সোৱাদটো নাহে যিটো মিঠাতেলত আহে। মই এতিয়া ইয়াতে এই নহৰু আৰু জালুক খুন্দি লৈছিলোঁ, এচামচ এতিয়া দিম আৰু পিছত এবাৰ দিম। আচ্ছা আচ্ছা, আৰু জলকীয়া, কেঁচা জলকীয়া আৰু এটা শুকান জলকীয়া। মই নহৰু আৰু জালুক খুন্দি লৈছিলোঁ আৰু কেঁচা জলকীয়া দি ভাজিলোঁ আৰু শুকান জলকীয়া, এতিয়া মই পিঁয়াজখিনি দিম। লগে লগে আমি মাংসখিনি দিলোঁ, কুকুৰা মাংস, আপুনিতো এনেকুৱা ধৰণৰ প্ৰগ্ৰেম কৰিবলৈ বিভিন্ন ঠাইত গৈছে অসমৰ অসমৰ বাহিৰত, সেয়া কথা অকণমান ক'বচোন দেই। এতিয়া এইখিনিক মই অকণমান হালধি নিমখ দি এইখিনি ভজা হয় মানে, তেতিয়া মই গোটেইখিনি কথা ক'ম বাৰু। এতিয়া মই হালধি দিলোঁ হাফ টিস্পুন, আজি মই সোৱাদ অনুযায়ী বুলি ক'লোঁ মই এচামুচ দিছোঁ। আচ্ছা, আচ্ছা আৰু এটা কথা সুধো দেজিবা, কুকুৰা মাংসটো ধৰক মানে কিবা বনোৱা পাত্ৰ লৈ পেলাই ডিফাৰেঞ্চ হয় নেকি সোৱাদটো, লোহাৰ কেৰাহী হওক বা এলুমিনিয়াম বা নন ষ্টিকৰ? সঁচাই আমাৰ পুৰণি কালত যিহেতু লোহাৰ কেৰাহীতে বনাইছিলে আৰু মই ভাবোঁ লোহাৰ কেৰাহীত বনোৱাটো অতি স্বাস্থ্যকৰ খাদ্য, লোহাৰ কেৰাহীৰ লগত আমাৰ আইৰণটো দেহলৈ যায় আৰু সেইটো কাৰণে চিকেনখিনি অলপ ভজা হৈছে, মই এতিয়া ইয়াতে দালি দিম, কিয় দালি আৰু চিকেন একেলগে সিজিব। অঁ, দালিটো অলপ সময় চাগে তিয়াই থৈছে ন? অলপমান তিয়াই থোৱা আছে ইয়াতে, এতিয়া আমাৰ মাংসখিনি সিজিবলৈ মই পানী দিম জোখমতে, ঠাণ্ডা পানী দিব পাৰি ন? মই নৰ্মেল পানী দিছোঁ, মই আমাৰ অসমীয়া হওক বা আমাৰ জনজাতীয় যিকোনো খাদ্য ৰঙা জলকীয়া বুলি ব্যৱহাৰ নহয়, হয়তো তৰকাৰী দেখিবলৈ অকণমান দেখনীয়া নহয় কিন্তু খুবেই প্ৰতিটো বস্তুৱে খুব স্বাস্থ্যসন্মত স্বাস্থ্যসন্মত। এয়া পানী দিলোঁ, উতল আহিছে, মই এতিয়া ঢাকনিখন দিম, অলপমান কম জুইত সিজিবলৈ দিম, দেখিছে ধুনীয়া উতল আহিছে। আগৰ দিনৰ আমাৰ কুকিংবোৰ
ৰন্ধন প্ৰণালীবোৰ গোটেই চৌকাত আৰু চৌকাত যিটো লাহে লাহে ৰন্ধন তাৰ সোৱাদেই বেলেগ। আজিকালি হয়তো আমাৰ আধুনিক জীৱনৰ কুকাৰ ওলাইছে, টাইম চেভ টাইম, সকলোৱে আচলতে চাকৰিয়াল, বহুত মহিলা চাকৰিয়াল, গতিকে তেওঁলোকে যদি খাব খুজে হয়তো এইখিনি ভাজি কুকাৰত দুটা হুইচেল দিলে সময় অপচয় নহয় আৰু টেষ্টটো এনেকে বনালে বেছি ভাল লাগে। চৌকাত দিলে আৰু সোৱাদ হ'লহেঁতেন। আৰু আমাৰ নৰ্থ ইষ্টৰ সংস্কৃতিৰ ফালৰ পৰাই কওক, খাদ্যৰ ফালৰ পৰাই কওক, সাজ পাৰ মানে ভঁৰাল আছে, ইমান আছে নহয়, ভেৰাইটি আছে, হয়নে? শেষ কৰিব নোৱাৰি। প্ৰতিটো ট্ৰাইবছৰ বেলেগ বেলেগ ড্ৰেছ, বেলেগ বেলেগ জুৱেলাৰী, বেলেগ বেলেগ খাদ্য, মানে চব বেলেগ। মই ৰিচেণ্টলি গুজৰাটত গৈছিলো, তাতে আপোনাকে নিশ্চয় জানে শ্বেফ বিকাশ খান্না, ৰণবীৰ ব্ৰা, তেখেতসকলক লগ পাইছিলো। আৰু আমুলৰ ফালৰ পৰা মোক মানে ইনভাইট কৰিছিলে অকল অসমৰ পৰা। আচ্ছা, চ' যথেষ্ট সন্মানো পাইছোঁ। তেওঁলোকে কৈছিলে যে অসম ৰন্ধন ক্ষেত্ৰত যিখিনি আমাৰ ইয়াতে আছে সামগ্ৰী খুবেই চহকী, তাৰমানে অসম এখন এনেকুৱা মানে ৰাজ্য য'ৰ ৰন্ধনসমূহ কোনো দেশৰ লগত নিমিলে। যেনেকৈ আমি লুচি বম্বেটো বনাই, এইটোতো বনাই, উৰিষ্যাটো বনাই, লুচি লুচি, কিন্তু আমাৰ যিখিনি খাদ্য আছে সম্পূৰ্ণ বেলেগ আৰু ইমানেই স্বাস্থ্যসন্মত কিন্তু হয় আমাৰ খাদ্যখিনি। আৰু তেওঁলোকে মানে ৰিচাৰ্চ কৰি আছে, সেইকাৰণে দেখিছে এইবাৰ নৰ্থ ইষ্টত খুব ফ'কাচ কৰিছে, মানে নৰ্থ ইষ্টত প্ৰতিটো মানে ভূত জলকীয়া তেওঁলোকে ইমান বেছি ভাল পায়। আৰু যিটো গুটি আলু আমাৰ সৰু আলু, সেইটো যে মানে কেনেকুৱা বেছি ভাল পায়, মানে দেখি মই আচৰিত হৈছো, বাৰু ইতনা ছোটা আলু, ইতনা ছোটা আলু। এবাৰ তৰকাৰীখন চাওঁ নেকি, কিন্তু এতিয়া মোৰ ঘ্ৰাণং অঘ্ৰাণং ভোজনং হৈ আছে, আৰু ঘ্ৰাণং কৰিব লাগে। কয় ন, যিমান ফূৰ্তি কৰি আনন্দ মনেৰে এটা ভাল ভাৱেৰে বনায় আৰু সেইখিনি খাদ্য যেতিয়া ঘৰৰ মানুহক খুৱায় তাৰ পৰা পজিটিভ ভাইবো পোৱা যায়, হয় নহয়? আৰু মানুহৰ মন জয় কৰিবলৈতো খানাটোৱে প্ৰথম, কয় নহয়, খাদ্যটোৱে প্ৰথম, সেইটো এটা কথিত আছে। আৰু মই বহুতে মানে এটা কথা, মোৰ খাদ্যটো একেই বনাওঁ ভাল নহয়, বহুতো এক্সপাৰ্টবিলাকে এটাই উত্তৰ দিয়ে, পিয়াৰ্চে বনায় আপুনি, মানে চিম্পল আপুনি দালিখনে বনাওঁ, যিহেতু যদি ভাবে যে এইখিনি দালি মোৰ ল'ৰা ছোৱালীয়ে খাব, মোৰ ঘৰৰ মানুহে খাব, তাৰ যিটো এটা আন্তৰিকতা থাকে, গতিকে সাধাৰণ দালিখিনি খুব সোৱাদ হৈ যায়। ইতিমধ্যে সিজিছে, তাতে মই এবাৰ হেৰি চাই লওঁ, হয় নহয়, সিজিছে। এতিয়া মই দুই চামচ ইয়াতে পিঠাগুড়ি দিম, ভজা পিঠাগুড়ি নে কেঁচা পিঠাগুড়িটো? ইমান গৰম পৰিছে, মই অলপ পিঠাগুড়িটো অকণমান ভাজি থৈছোঁ, কিন্তু যিটো ট্ৰেডিশ্যনেলি বনায় তেওঁলোকে লগে লগে পিঠাগুড়িটো খুন্দি লগে লগে দিয়ে, আৰু অলপমান পানী দিছোঁ, নহৰু আৰু জলে কি জালুক যে খুন্দিছিলোঁ এচামচ প্ৰথমে দিছোঁ, আৰু আধা চামচ মই এতিয়াহে দিওঁ, আৰু অকণমান ধনিয়া পাতো দিছোঁ। মুৰ্গী মাংসৰ সিজাৰ উচিত সময়টো হৈছে 20-25 মিনিট হ'ব লাগে, তাতকৈ যদি বেছি হয় জানিব যে অভাৰ কুক যিটো কয় সেইটো। আৰু চিকেন মাংসখিনি যেতিয়া আমি তেলত ধৰক পিঁয়াজ চিয়াজ গোটেইখিনি দিলোঁ, মই মাংসখিনি বহাম আৰু এতিয়া, তেতিয়া জুই ফ্লেমটো অলপ বঢ়াই তাক ভাজিব লাগে, কিয় গৰম বস্তুত মাংসখিনি দিয়াৰ লগে লগে খোজ খাই যায়, খোজ খাই যোৱাৰ লাগিলে মাংসৰ যিটো ৰস আছে, যিটো ভিটামিনখিনি ভিতৰত লক হৈ যায়, তেতিয়া কি হয় যেতিয়া আমি তাক সিজিব দিওঁ সিজাটো সহায় কৰে, আৰু সেইকাৰণে হয়তো তোমাৰ লাগিছে আজিয়ে গম পালো, সেইকাৰণেতো আপোনালোক এক্সপাৰ্ট, ইমান ধুনীয়া এটা স্মেল আহিছে নহয়, কেইদিনে গোটা হৈছে হয়, বহুত বেছি দিয়াও নাই দেই তেখেতে, যে এনেকুৱা বহুতকৈ সিজিলে পিঠাগুড়িকে কেতিয়াবা ডাঠ কৰি দিয়াৰ সম্ভাৱনাও আছে নহয় জানো, বেছিকৈ দি দিলে কুকুৰাৰে পিঠাগুড়িয়ে মাংস, নামটো কি আছিলে, মচুৰ দালি, নামটো কি আছিলে, পিটাং আইং, পিটাং আইং, পিটাং আইং খোৱাৰ যে মোৰ এক সৌভাগ্য হৈছে, থেংক ইউ বেজিবা, আৰু আখলৰ জুতিটো বহুত বহুত ধন্যবাদ দিছোঁ দেই, মই সদায় সদায় ইমান ধুনীয়া ধুনীয়া বস্তু টেষ্ট পাইছে, বিৰাট ধুনীয়া হৈছে যে, নিমখ চিমখ জালুক আৰু ধনিয়া মিলি এটা বেলেগ এটা টেষ্ট আহিছে, আৰু শেষত যে দিছোঁ সেইটো কাৰণে তাৰ গুণটো বেছি, থেংক ইউ ডেজিবা। পিছে প্ৰিয় দৰ্শকবৃন্দ, আপোনালোক ক'তো নাযাব, এতিয়াও বাকী আছে আৰু কেইটামান সুস্বাদু ব্যঞ্জন শিকিবলৈ, এইবাৰ কি শিকাব ডেজিবা?
এইবাৰ ভাবিছো আমাৰ বড়ো সম্প্ৰদায়ৰ এটি মাছৰ ব্যঞ্জন টেঙামৰা। ভালেই হ'ব, মই টেঙামৰা পাতেৰে যে এনেকৈ মাছৰ জোল বনাই আজি প্ৰথমবাৰহে শিকিম, নাজানো মানে কেতিয়াও ক'তো দেখা নাই বা কোৱা নাই। কিন্তু মাছখিনিত মই নিমখ হালধি সানি দিছোঁ নহয়, আচলতে আপোনালোকে আপোনালোকৰ ওচৰত শিকিবলৈ আহে বিভিন্ন ঠাইৰ পৰা ল'ৰা ছোৱালীবোৰ, আৰু মোৰ আজি ঘৰতে সুবিধাটো পাইছোঁ আপোনাৰ ঘৰত। আজি দুই তিনি বছৰ আগত খাদ্য ইমান প্ৰাধান্য দিয়া নাছিলে আচলতে, কিন্তু কৰোণাৰ পৰা মই দেখিছোঁ খাদ্যও যে এটা লেভেলত যাব পাৰে, এটা সন্মান আছে, সেইটোহে গম পাইছোঁ। মিঠাতেল দিছে, মিঠাতেল দিছোঁ, আৰু আজিকালি ৰান্ধনি শব্দটো ইউজ নকৰে, হোম শ্বেফ, কিন্তু মই আদাৰৱাইজ প্ৰফেচনেল শ্বেফ যোন যেনেকৈ ৰান্ধনিটো অকণ তুচ্ছ বুলি ভাবে আৰু। আচলতে আজিৰ পৰা কিছু বছৰ আগলৈকে কোনো ভবা নাছিল যে খাদ্যৰ এখন বেলেগকৈ জগত হ'ব পাৰে, খাদ্যৰ জগততো কিবা এটা কৰি আপোনাৰ নিজৰ নিচা পেচা দুটা বস্তু বজাই ৰাখিব পাৰে। আচলতে গাঁও অঞ্চলত যি মাছে পায় সেই মাছেৰে আমি আচলতে আচলতে ভাল খাদ্য বনাবলৈ কিন্তু মানে এক্সপাৰ্ট নহ'লেও অন্ততঃ যদি এটা সুস্বাদু খাদ্য বুলি যোনটো কয় সেইটো প্ৰেক্টিচ লাগিব, কাৰণ মই নিজে আগতে দেখোঁ যে মাছ ভাজিলে মাছ ধৰি যাব, মাছ ফুটি আহি গালত পৰিবহি, এই কিছুমান সৰু মানে যোনবোৰে আপোনাৰ ধৰক ধুনীয়াকৈ বস্তুটো একদম মানে বনোৱাত বাধা এটা আহি পৰে, সেইকাৰণে প্ৰেক্টিচটো খুব আচলতে দৰকাৰী কথা। যেনেকৈ আমি পঢ়া শুনাৰ ক্ষেত্ৰত কৰোঁ বা ডান্স বা গানৰ ক্ষেত্ৰত, খাদ্যও তেনেকুৱাই, যিমান প্ৰেক্টিচ কৰা যায় সিমান ভাল হয়। এতিয়া শাকখিনি পিঁয়াজ নিদিয়ে, নহৰু আৰু গোটা জলকীয়া, আচ্ছা তেলত নহৰু আৰু জলকীয়া দিলোঁ, অকণমান ভাজাৰ পিছত মই ফুটি থোৱা আমাৰ এইটো টেঙামৰা শাকটো দিম। শাক বনালে আচলতে পিঁয়াজটো নিদিয়ে নহয়নে শাকত? এতিয়া মই শাকখিনি আমাৰ মৰিছে, মই ভাজি থোৱা মাছখিনি দিছোঁ, আৰু গৰমৰ দিনততো এতিয়া টেঙামৰা সহজতে পোৱা যায়, টেঙা টেঙা গোন্ধ পাইছানে টেঙামৰা? টেঙামৰা আৰু আমাৰ অসমীয়া খাদ্যৰ আটাইতকৈ ডাঙৰ প্লাছ পইণ্টটো হৈছে মই নিজে ভাবোঁ যে খালে সাধাৰণতে এচিডিটি এই প্ৰব্লেমটো নহয়, কিন্তু পানী দিওঁ নেকি? অঁ দিয়া, পানীখিনি দিয়া, কিমান ক'ব ভাল উতল আহিব নে? অঁ হ'ব, হৈ গ'ল, এইবাৰ বেয়া হ'লে মই নটফেৰে স্বীকাৰ কৰিম, হ'ব নালাগে, একদম পাৰফেক্ট নিমখ দিছা লগতে তোমাক এনেই আৰু নামটো ল'লোঁ মই। কিন্তু মানে আপোনালোকৰ নিচিনা এক্সপাৰ্টে যেতিয়া বনায় তেতিয়া অনুভৱ হয় যে খাদ্য বনোৱাটো যেন কোনো কথাই নহয়, একেবাৰে সহজ, কিন্তু ঘৰত যেতিয়া ট্ৰাই কৰোঁ তেতিয়াহে লাগে অ' কি দিছিলোঁ কি নাই দিয়া, এইটো দেখোন ইমান সহজ নহয়। আপোনাৰ যে বাচনখিনিও ইমান ভাল লাগিছে নহয়, বাটি প্লেট সৰু সৰুকৈ, টেঙামৰা গোন্ধটো আহিছে, খুব ভাল লাগিছে, হয় দেই, মজা, একেষাৰে মজা। গতিকে ট্ৰাই কৰিব ঘৰত, নিজেও খাব আনকো খুৱাব আৰু মন জয় কৰিব, নহয় জানো? এয়া হৈছে মোৰ হাতত আছে কলডিল, মানে কলফুলটো কাটি লৈছে ন, পিহি লোৱা নে নাই, কাটি লৈছে, আৰু কি শিকাব এইবাৰ?
এবাৰ মই এইটো এটা আচলতে কোনো পাৰ্টিকুলাৰ জনজাতিৰ নহয় কিন্তু জনজাতিসকলে এইটো বস্তু খায় কলফুলটো বা কলডিলটো মচুৰ দালিৰ সৈতে খায়। আৰু তুমি এটা কথা মন কৰিব, মই অলৰেডি 3খন ব্যঞ্জন বনাইছো কিন্তু মোৰ সামগ্ৰী একে আছে, কিন্তু তাৰ মাত্ৰ দিয়া পদ্ধতিটো অকণমান ইভালে। গতিকে আৰম্ভ কৰো, এতিয়া মই মিঠাতেল দিছো, এইটো কাটি লৈছো যে এনেকে ৰুকনি পিহি ল'লে চাগে বেছি হেৰি হৈ যাব নেকি, ডাঠ হৈ যাব চাগে ন, নে ল'ব পাৰে মানে অলপ ৰুকনিত আঁহৰ সৈতে যাব যে ইয়াত অকমান যি আঁহ নাই কাটিলে মানে আঁহটো এনেকে ওলাব পাৰে, কিন্তু কলডিলৰ বিশেষ আঁহ নোলায়, অকমানহে ওলায়। আঠিয়া কলৰ ন এইটো? অঁ এইটো আঠিয়া কলৰ, কিন্তু আমি কলফুল বা কলডিল বা পচলা অকল আঠিয়া কলৰ। আঠিয়া কলৰ তেলো কিন্তু বৰ বিশেষ বেছি দিয়া নাই, বহুতৰ ধাৰণা আছে বহুত তেল দিলে খাবলৈ খাব সোৱাদযুক্ত হ'ব। এইটো ইয়াতে মই নহৰু নহয় অকল পাঁচফোৰণ আৰু জলকীয়া, পাঁচফোৰণ আপুনি এতিয়াহে মানে ব্যৱহাৰ কৰিছে নেকি? এতিয়া ব্যৱহাৰ কৰিছে, মাছত দিয়া নাছিলে, মাছত নহৰু দিছে অকল, আৰু মাংসত নহৰু আৰু পিঁয়াজ। তেলতে হালধিটো দিলে ধুনীয়াকে মিলি যায় ন, আৰু হালধিৰ গোন্ধটোও নাই। যিহেতু যদি মই মাংস বনাওঁ, মাংস যেতিয়া আমি ভাজো তেতিয়া হালধিটো ভাজা যায়, এইটো যিহেতু বেছি ভাজা বস্তু নহ'ব দিলো, আৰু লগতে মই কাটি থোৱা কলফুলখিনিও দি দিলোঁ। আৰু কেতিয়াবা যদি আমি কলফুলটো সিজাই লওঁ, সেই পানীখিনি কেতিয়াও পেলাই দিব নালাগে, তাত সেইখিনি পানীতে যথেষ্ট পৰিমাণৰ আমাৰ আইৰণ থাকে। কেতিয়াবা আপোনালোকক যদি ইনোভেটিভ বনাব লাগে, মোৰ ফলফুলেৰে বহুত কিবা কিবি বনাওঁ দেখুৱাই দিম। একেলগে মই তিয়াই থোৱা মচুৰ দালিখিনি দিছোঁ, ভাজি লোৱাৰ পিছত মই ঢাকনি পানী দিওঁ। আৰু আপোনালোকে নিশ্চয় মন কৰিছে আজি আমি তিনিবিধ খাদ্য এতিয়ালৈকে, এইটো আমাৰ মানে 3নম্বৰ ব্যঞ্জনটো, বস্তু কিন্তু খুব বৰ বিশেষ নহয়, একেখিনিয়ে মচুৰ দাইল ইয়াতো দিছে মাংসটো দিছে। আৰু এটা বস্তু দেখিছোঁ, এইটো কি কৰিব থৈছে আপুনি এইখিনি? কলফুল এফাল মই ইয়াতে দিছোঁ আৰু এফাল এইটো উভাই থৈছোঁ, সেইকাৰণে ৰংটো অকণমান কি হৈছে। ইয়াৰ মই এটা পিটিকা বনাওঁ, কিন্তু পিটিকা বনোৱাৰ আগতে ইয়াত অকণমান পুৰি ল'লে তাৰ সোৱাদটো খুবেই সোৱাদ হয়। আচ্ছা, এতিয়া আমাৰ গাঁৱৰ ফালে জুইত পৰে, তাক মই এনেকৈ পুৰিম, সিজাই লোৱাখিনি ন, সিজাই লোৱাখিনিকে পুৰিম এতিয়া মই। সিজাওঁতে নিমখ কিবা দিছিলে নেকি? অঁ অকণমান মই নিমখ দিছোঁ। হৈ গ'ল নাইতো, পুৰা পুৰা হৈছে নেকি? আৰু ইফালে এবাৰ চাওঁ, সেইটো হৈছে যেনে লাগিছে, সেইটো হৈয়ে গ'ল আৰু। এইখিনি পুৰা এতিয়া পিটিকা জলকীয়া আৰু ধনিয়া ন, ধনিয়া পিঁয়াজ পিঁয়াজ আৰু আমাৰ মিঠাতেল, ইয়াকো ৰৈ যাব কিজানি, ৰ'ব ইমানখিনিতো নালাগে। তুমিয়ে খাইছো আৰু এতিয়া আমাৰ কলফুল আৰু কলডিলৰ সৈতে যে মচুৰ দালি বনাইছিলোঁ সেইটো অন্তিম পৰ্যায়ত আহি, ইচ্ছা কৰিলে প্ৰায় শুকাই দিবও পাৰা আৰু অকণ থুটুকীয়া হ'লে খায়ো ভাল লাগে। ঠিক আছে, এতিয়া খোৱাত তাৰ আগতে মই এটা পিটিকিছোঁ যে এইটো, এইটো অকণমান খাই চাওঁ, এইটো ইমান ধুনীয়া এটা মানে গোন্ধ এটা আহিছে, খাওঁ খাওঁ লাগিছে আচলতে মোৰ খুব। ভাষা নাই, ইমান সাধাৰণ বস্তু এটা সঁচাকৈ খুব টেষ্টি হৈছে। এতিয়া তুমি এইটো খাইছা, লোহাৰ কেৰাহীত বনাইছে নহয় এইটো, লোহাৰ কেৰাহীত বনোৱা কলফুলৰ তৰকাৰী মচুৰ দাইল দি
ভাল লাগিছে, ভাষা নাই আচলতে, খাওঁ খাওঁ লাগিছে গোটেইখিনি। আৰু আপোনালোকেতো চাইছে, উপায় নাই, কিন্তু ঘৰত আপোনালোকে নিশ্চয়কৈ বনাব, গোটেইকেইটা খুব সহজ। মইতো চিয়'ৰ ট্ৰাই কৰিম, মোৰ ঘৰত নিজে খাম, ঘৰৰ মানুহক খুৱাম, কাৰণ স্বাস্থ্যসন্মত খাদ্য। গতিকে ডেজিবা আৰু দৰ্শক আপোনালোককো কৈছোঁ, ভাল লাগিলে আজি আপোনালোকৰ লগত আখলৰ জুতিত এনেকৈ এগৰাকী বিশেষ অতিথিক আনি পেলাই। এতিয়া প্ৰিয় দৰ্শক, এতিয়া বিদায় লৈছোঁ পুনৰ এটা নতুন খণ্ডত আন এগৰাকী নতুন খাদ্যৰসিকক লগত লৈ। ধন্যবাদ।